সংক্রান্ত যোৱা বছৰ আমি বিহু সন্মিলন পাতিব নোৱাৰিলোঁ, বিহু অনুষ্ঠান পাতিব নোৱাৰিলোঁ। গতিকে এইবাৰ দোকলা, দেওপুনিয়া, দিয়কীয়া আৰু লেফেৰা গাঁও উদ্যোগত আজি 28 বহাগ 28 চ'ত 11 এপ্ৰিল দেওবাৰে আমি এই দোকলা ৰাজহুৱা খেলপথাৰত প্ৰথম বৰ্ষৰ কাৰণে ৰঙালী বিহুৰ আদৰণি উৎসৱ পালন কৰিছোঁ। ইয়াত বিভিন্ন আজি প্ৰশাসনৰ কিছুমান বাধা থকা সত্ত্বেও তেখেতসকলে অনুমতি প্ৰদান কৰাৰ ক্ষেত্ৰত আমি প্ৰথমে বিহুখন পাতিবলৈ সক্ষম হ'লোঁ। ৰাইজৰ সহায় সহযোগ দেখি ভাল লাগিছে আৰু নতুন প্ৰজন্মসকলে যাতে বিহু পাতিবলৈ কাৰো পাৰ্মিশ্যন নোলোৱাকৈ সমাজত এখন সুস্থ আৰু শান্তি পৰিৱেশেৰে বিহু যদি পাতিবলৈ যায় তেতিয়া আমি যিবিলাক পুৰণা প্ৰজন্মই নতুন প্ৰজন্মক যেনেকৈ আগুৰিবলৈ বিচাৰিছোঁ তেখেতসকলেও আকৌ পাতিবলৈ উৎসাহ পাব। তাৰ উদ্দেশ্য লৈ আজি দোকলা ৰাজহুৱা খেলপথাৰত প্ৰথম শোভাযাত্ৰাৰ পতাকা উত্তোলনৰ আৰম্ভ কৰি তাৰপিছত শহীদ স্মৃতি দৰ্পণ লগতে বাৰেহনীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে আমি অনুষ্ঠান আৰম্ভ কৰিছোঁ। প্ৰত্যেকভাৱে আছে আমাৰ স্থানীয় শিল্পীৰ দ্বাৰা বিহু, জেং বিহু আদি কৰি আৰু সৰু সৰু ল'ৰা ছোৱালী কণ ল'ৰা ছাত্ৰ ছাত্ৰীসকলে প্ৰতিভা বিকাশ কৰিবলৈ এটা সুবিধা দিয়া হৈছে। খেল ধেমালিৰ লগতে নৃত্য, বিহু নাচ আদি কৰি লগতে আমি এখন মুকলি সভাৰো আয়োজন কৰিছোঁ। মুকলি সভাত বিশিষ্ট অতিথি